নিশ্চয়কৈ সুনীল ভূঞা চাওক আমি দেখুৱাই আছোঁ পূৰ্বতো আমি দেখুৱাইছিলোঁ যে AIDCৰ যিটো ভোটগ্ৰহণ কেন্দ্ৰ আছে সেই কেন্দ্ৰটোত আমি উল্লেখ কৰিছিলোঁ যে অংগৰাগ পাপন মহন্তৰ তৰালী শৰ্মাকে ধৰি বহুকেইগৰাকী সাংস্কৃতিক জগতৰ ব্যক্তিয়ে আহি ইয়াত ভোটদান কৰিব আমি সেই কথা আমি উল্লেখ কৰিছিলোঁ বৰ্তমান সময়ত তৰালী শৰ্মা আহি উপস্থিত হৈছে আমি দেখুৱাইছোঁ যে তেওঁ শাৰী পাতি আছে আৰু শাৰী পাতি এনেধৰণে ভোটদান কৰিবৰ বাবে সাজু হৈ আছে ৰৈ আছে আৰু কিছু সময়ৰ পিছতে তেওঁ ভোটদান কৰিব গতিকে ইয়াৰ পৰিৱেশ আমি পূৰ্বতো দেখুৱাইছিলোঁ গতিকে এই পৰিৱেশ এতিয়াও দেখুৱাইছোঁ আমি পোনে পোনে তৰালী বাৰ ওচৰলৈ আহিছোঁ ভোটদান কৰিবলৈ অহা কিমান সময় কিমান সময় হ'ল এই আহিছোঁ জাষ্ট কেনেকুৱা ধৰণৰ আশা আশা মানে প্ৰত্যেকবাৰে আজিৰ দিনটোত বেলেগে আশা কৰোঁ মানে খুব ভাল হ'ব যেন আজিও একে আশা কৰিছোঁ চাৰিও মানে প্ৰত্যেকটো দিশতে ভাবোঁ বিশেষকৈ সাংস্কৃতিক মই যিহেতুকে সেইটো লাইনৰ লগত জড়িত তো আমাৰো বহুখিনি এনেকুৱা কথা আছে যিবোৰ কথা হ'লে আমি ভাল পাওঁ তো আজিও তেনেকুৱা আশাতে আহিছোঁ 5টা বছৰৰ মূৰত ভোটটো দিবলৈ অহা হয় গতিকে ইমান এটা সুন্দৰ শাৰীৰ মাজত থাকি ভোটটো দিবলৈ আগবাঢ়ি যাওঁতে কেনেকুৱা অনুভৱ হয় মই কৈছোঁ নহয় বেলেগ এটা আশাত গৈ থাকোঁ আচলতে বতৰটো ইমান ডাৱৰীয়া কিন্তু মনৰ ভিতৰত মানে খুব সূৰ্য উদয় হৈছে আৰু ক'ৰবাত তেনেকুৱা পুৱাৰ ভাগত বতৰটো বৰষুণ আছিলে এতিয়াও কিনকিনাই আছে মানুহ কিন্তু তথাপিও আহিছে আহিবই চবৰে মানে একচুৱেলি নিজৰ এটা ক'বলগীয়া থাকেই আৰু ভোটটো ইমান বেছি গুৰুত্বপূৰ্ণ কাৰণ মানে নখ জোকাৰিলে যেনেকৈ নৈ বয় গতিকে সেইটোৱে কথা সেইকাৰণে আচলতে ভিৰ ইমান বেছি গুৱাহাটীবাসী সততে থাকে যে ভোটিং পাৰ্চেণ্টেজ কম থাকে গুৱাহাটী লোকসভা কিন্তু যথেষ্ট কিহৰ কাৰণে মানে কি মানুহে চাগে আশা বহুত বেলেগ ধৰণে কৰিছে এইবাৰ গতিকে সেইকাৰণে চাগে সকলো ওলাই আহিছে আৰু আজি আৰু এটা কথা এইটো মই নাজানো বতৰটো ক'ৰবাত সহায় কৰিছে চাগে গতিকে মই দেখিছোঁ একদম বয়োজ্যেষ্ঠ মানুহসকলো আহিছে মোৰ মায়ে নিজে তেওঁ থিয় হৈ থাকিব নোৱাৰে কিন্তু বহি আছে তথাপিতো বিৰাট হেঁপাহত আহিছে মানে গতিকে সেই কিবা এটা ধুনীয়া সকলোৱে বিচাৰি আছে সমাজখনত সেইকাৰণে একেবাৰে আশা এটাত আমি তৰালী শৰ্মাৰ সৈতে আমি পাতিলোঁ আৰু মাতৃ আছে কিছু কথা পাতিম ভোট দিবৰ কাৰণে আহিছে যথেষ্ট আশা সকলোৰে থাকে আপোনাৰ কেনেকুৱা আশা আছে ক'ব নোৱাৰিম ৰাইজে কোনফালে যায় গুৱাহাটীৰ বহুত সমস্যা আছে তাকে যি কৰে আৰু